নমস্কার, মই উৎপল। দিনে ছঘণ্টা বা তাতকৈও বেছি দেশব্যাপী এক সমীক্ষাত প্ৰকাশ যে 13-17 বছৰৰ ল'ৰা ছোৱালীৰ প্ৰায় 28% প্ৰতিদিনে ছঘণ্টা বা তাতকৈও অধিক সময় ব্যয় কৰে স্মাৰ্টফোনসহ অন্যান্য ডিজিটেল মাধ্যমত। শ্ৰেণীকোঠাৰ বাহিৰে প্ৰায় গোটেই দিনটোৱেই সন্তানসকল ব্যস্ত থাকে স্মাৰ্টফোন, ডেস্কটপ, লেপটপ বা টেবলেটত। কিন্তু সন্তানৰ এই ব্যস্ততা অনলাইন পঢ়া শুনাৰ বাবে নহয়। সন্তানসকল ব্যস্ত থাকে সামাজিক মাধ্যম, অনলাইন গেমিং অথবা ভিডিঅ' চাই। বিপরীতে এই ধরনের এঘণ্টাতকৈ কম সময় কটোয়া সন্তানের সংখ্যা অতি তাকর। সমীক্ষাত স্পষ্ট যে কম বয়সীয় সন্তানসকলের মাজত ডিজিটাল ডিভাইসের প্রতি আসক্তি ব্যাপক রূপে বৃদ্ধি পাইছে আর কোভিড মহামারীর সময়ের পরাই এই আসক্তির সূচনা হয়েছে। আধুনিক পৃথিবীত ডিজিটাল ডিভাইসের ব্যবহার বৃদ্ধি পাওয়াতো তেনেই স্বাভাবিক কথা, তাক লৈ কোনো সংশয় নাই। কোভিডের দরে মহামারীর সময়ত লকডাউনের পৃথিবীত প্রয়োজনীয় কামসমূহ ডিজিটাল ডিভাইসের দ্বারা সম্পন্ন করা হয়েছিল। আহিবলগা দিনসমূহতো ডিজিটাল মাধ্যমৰ ওপৰত এই নিৰ্ভৰশীলতা নিশ্চিতভাৱে কমি নাযায়। কিন্তু এইখিনিতে কম বয়সীয়াসকলৰ মাজত ডিজিটেল আসক্তিৰ ক্ষতিকৰ প্ৰভাৱসমূহ নিশ্চয় উপেক্ষা কৰা নাযায়। ইয়াৰ দীৰ্ঘম্যাদী প্ৰভাৱ সম্পৰ্কে বৰ্তমানলৈকে সম্পূৰ্ণৰূপে নিশ্চিত হোৱা নাই যদিও ইয়াৰ কিছু উদ্বেগজনক প্ৰৱণতা স্পষ্ট হৈছে। দিল্লীৰ এক সমীক্ষাৰ পৰা জনা গৈছিল যে প্ৰায় 17% শিশু মোবাইলত অভ্যস্ত হৈ পৰাৰ বাবে অফলাইন শ্ৰেণীসমূহত মনোযোগ দিব পৰা নাই। 41% শিশুৱে বাস্তৱ জীৱনত বন্ধুৰ সৈতে ঘূৰা ফুৰা বা পৰিয়ালৰ লোকৰ সৈতে সময় কটোৱাৰ পৰিৱৰ্তে স্মাৰ্টফোনৰ ভাৰ্চুৱেল বন্ধুত্বকে অধিক পচন্দ কৰে। আপাত দৃষ্টিত এই পৰিৱৰ্তনসমূহ সামান্য যেন লাগিলেও সমাজ জীৱনৰ ক্ষেত্ৰত ইয়াৰ প্ৰভাৱ বিপুল আৰু সুদূৰপ্ৰসাৰী। ই সমাজবাদ বা সামাজিক দায়বদ্ধতাৰ ধাৰণাটোতে মাথোমাৰ খুলাইছে। ইফালে মাত্ৰাধিক স্মাৰ্টফোন ব্যৱহাৰৰ ফলত শিশুসকলৰ ওপৰত পৰিছে ব্যাপক শাৰীৰিক কুপ্ৰভাৱ। অত্যাধিক মোবাইল মগ্নতাৰ বাবে পৰ্যাপ্ত পৰিমাণৰ টোপনি নোহোৱা, চকুৰ সমস্যা বৃদ্ধিৰ দৰে নানা অসুবিধাৰ কথা বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে। ইয়াৰ উপৰিও মুকলি ঠাইত দৌৰা, খেলাৰ অভ্যাস আদি বাদ দি শিশুসকল যদি ক্ৰমশঃ কায়িক পৰিশ্ৰমহীন অলস জীৱন যাপনত অভ্যস্ত হৈ উঠে তেনেহ'লে শিশুসকলৰ স্বাভাৱিক বৃদ্ধি ব্যাহত হয়, পৰৱৰ্তী জীৱনতো সেই ক্ষতি পূৰণ কৰাটো সম্ভৱ নহয়। গতিকে এনে ক্ষেত্ৰত ভাৰসাম্য বজাই ৰখাৰ দায়িত্ব অভিভাৱকসকলৰ। বর্তমান যুগত বসবাস করে ডিজিটাল ডিভাইসহীন পৃথিবী এখনের কথা কল্পনা করব নারি। কিন্তু প্রযুক্তির ক্ষেত্রত সেই কথা গুরুত্ব দিও এক আত্মসর্বস্ব অসামাজিক অসুস্থ প্রজন্ম এটা সৃষ্টি করাতেও কালক্রমে সভ্যতার সংকট কহিয়াই আনিব পারে। সে বিশেষজ্ঞসকলে কব খোঁজে যে অভিভাবকসকলে কম বয়সের পরে সন্তানে যাতে বাস্তব আর ভার্চুয়াল উভয় জগতের মাজত যথাযথ ভারসাম্য রক্ষা করে চলে সেয়া নিশ্চিত করব লাগিব। প্রয়োজনত অভিভাৱকে নিজে মোবাইল মগ্নতাৰ পৰা আঁতৰি থাকি উদাহৰণ দাঙি ধৰিব লাগিব। আনৰ কাষত থকা, আনৰ প্ৰতি সহমৰ্মী হৈ উঠাৰ বোধটো শিশুৰ মাজত জাগ্ৰত কৰি তুলিব লাগিব। মহামাৰীয়ে দীৰ্ঘদিন ধৰি পাৰস্পৰিক সম্পৰ্কৰ বাট বন্ধ কৰি মানুহক ঘূৰ আত্মকেন্দ্ৰিক কৰি তুলিছিল। মহামাৰীৰ পাছত প্ৰযুক্তিৰ জয়যাত্ৰা অব্যাহত থাকক, কিন্তু স্বাৰ্থপৰতা আৰু অসামাজিকতা নহয়। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট।